নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা নতুন জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি মুকলি হোৱা প্ৰাইভেট জবৰ আপডেটসমূহ আপোনালোকৰ কাৰণে লৈ আহিছো গতিকে আপোনালোকৰ কাৰণে এটা অনুৰোধ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই যাব কোনো স্কিপ নকৰাকৈ এক নম্বৰ পোষ্ট এপ্লিকেশ্যন আৰ ইনভাইটেড ফৰ দা পোষ্ট অফ টু হাউচকিপিং বয় এট হোটেল ইন গুৱাহাটী তো গুৱাহাটী এখন হোটেলৰ কাৰণে দুজন হাউচকিপিং ল'ৰা বিচৰা হৈছে কোনবা যদি ইন্টাৰেস্টেড আছে হোটেলৰ পোষ্ট কৰিবৰ কাৰণে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰে ইয়াতে আপোনালোকৰ কোৱালিফিকেশন 10 পাছৰ পৰা 12 পাছলৈ আবেদন কৰিব পাৰিব স্যালাৰি বেছ স্যালাৰি পাই যাব ইয়াৰ লগতে থকা আৰু খোৱা ফ্ৰী পাব ইছুক প্ৰাৰ্থীসকলে ইয়াতে নম্বৰ দিয়া হৈছে এপ্লাই কৰিবৰ কাৰণে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু পোষ্টৰ বিষয়ে যদি কিবা জানিব বিচাৰে সকলোখিনি নম্বৰটো যোগাযোগ কৰি জানিব পাৰিব ইয়াৰ পিছৰ 2 নম্বৰ পোষ্টটো হৈছে কেফে কফি ডে গুৱাহাটী ৰিকুৱেষ্ট তো গুৱাহাটী এখন কফি কেফে ফালৰ পৰা পোষ্টটো মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ কেফে ষ্টাফ বিচৰা হৈছে স্যালাৰি 10000 পৰা 12000 টকা প্ৰতি মাহে দৰমহা পাই যাব ইয়াৰ লগতে বেনিফিট দিয়া হ'ব প্ৰভিডেন্ট ফান্ড আৰু হেল্থ ইন্সুৰেন্স জব ৰেসপন্সিবিলিটি খিনি দিয়া হৈছে গ্ৰেটিং কাস্টমাৰ্স টেকিং অৰ্ডাৰ বিলিং প্ৰিপেয়াৰিং অৰ্ডাৰ সাৰ্ভিং আৰু ইয়াৰ লগতে ট্ৰেকিং কাস্টমাৰ ফিডবেক ক্লিনিং আৰু মেইনটেইনিং তো এইখিনি হৈছে আপোনালোকৰ জব ৰেসপন্সিবিলিটি ইছুক প্ৰাৰ্থীসকলে নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু পোষ্টৰ বিষয়ে যদি কিবা আৰু জানিব বিচাৰে নম্বৰটোত যোগাযোগ কৰি সকলোখিনি পঢ়ি ল'ব পাৰিব তো এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টোক এটাকৈ লাইক কৰি দিব ইয়াৰ পিছতে 3 নম্বৰ পোষ্টটো হৈছে এপ্লিকেশ্যন আৰ ইনভাইটেড ফ্ৰম দা পোষ্ট অফ সেলস এক্সিকিউটিভ এট পিগিয়ন ইলেক্ট্ৰিক ভেহিকল অটো ডিলাৰ তো ইয়াতে আপোনালোকৰ এটা ইলেক্ট্ৰিক অটো ডিলাৰৰ ফালৰ পৰা মানে ইলেক্ট্ৰিক গাড়ীৰ অটো ডিলাৰৰ ফালৰ পৰা পোষ্টটো মুকলি কৰা হৈছে সেলস এক্সিকিউটিভত লোকেশন দিয়া হৈছে এটা গুৱাহাটী নলবাৰী বঙাইগাঁও মঙ্গলদৈ তেজপুৰ আৰু ধেমাজি তো এই লোকেশন কেইটাত যদি কোনোবাই পোষ্ট কৰিব বিচাৰে পোষ্টটো কৰিব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে ইছুক প্ৰাৰ্থীসকলে নম্বৰটা যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু কিবা যদি জানিব বিচাৰে পোষ্টৰ বিষয় সকলোখিনি জানিব পাৰিব ইয়াৰ পিছত আপোনালোকৰ 4 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্ট মেল ক্যান্ডিডেট ৰিকুৱাৰমেন্ট লিডিং কনষ্ট্ৰাকচন কোম্পানী ইন ৰেলৱে এণ্ড বিল্ডিং প্ৰজেক্ট তো ইয়াতে আপোনালোকৰ ৰেলৱে এণ্ড বিল্ডিং প্ৰজেক্টৰ বাবে ল'ৰা বিচৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে অপাৰেশনেল মেনেজাৰ এণ্ড সাইট ইঞ্জিনিয়াৰ যাৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে বিই সিভিল এণ্ড ডিপ্লোমা ইয়াৰ পিছতে সেকেন্ড পোষ্টটো হৈছে মেকানিক্যাল এণ্ড ইলেক্ট্ৰিকেল যাৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে বিটেক এণ্ড ডিপ্লোমা 3 নম্বৰ পোষ্টটো হৈছে সাইট সুপাৰভাইজাৰ আৰু 4 নম্বৰ পোষ্টটো হৈছে কনষ্ট্ৰাকচন ইকুইপমেন্ট সেলস মেনেজাৰ তো ইন্টাৰেস্টেড পাৰসন সকলে ইয়াতে কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু যদি পোষ্টৰ বিষয়ে আৰু কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰিলে সকলোখিনি জানিব পাৰিব ইয়াৰ পিছতে 5 নম্বৰ পোষ্টটো হৈছে ৰিকোয়াৰ্ড এ ফিমেল একাউন্টেন্ট এক্সিকিউটিভ এগৰাকী ফিমেল একাউন্টেন্ট বিচৰা হৈছে নলেজ বিচাৰিছে টেলি সফটওয়্যাৰ এণ্ড কম্পিউটাৰ এক্সপাৰ্ট হ'ব লাগিব ইছুক প্ৰাৰ্থীসকলে ইমেইল আইডি দিয়া হৈছে তাতে আপোনালোকৰ সিভিখন সেন্ড কৰি দিব 6 নম্বৰ পোষ্টটো হৈছে ৱেব ডেভেলপাৰ ডিজাইনাৰ ভিডিও এডিটৰ ৰিকুৱাৰ্ড ইন্টাৰেস্টেড পাৰসন সকলে ইয়াতে ইমেইল আইডি দিয়া হৈছে তাতে আপোনালোকে যদি ৱেব ডেভেলপাৰ ডিজাইনিং এণ্ড ভিডিও এডিটৰত কাম কৰিব বিচাৰে আপোনালোকৰ সিভি সেন্ড কৰি দিব আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে তাতে যোগাযোগ কৰি আপোনালোকে পোষ্টৰ বিষয়ে গুটেখিনি ভালদৰে জানি ল'ব পাৰিব কিবা যদি আৰু ডিটেইলছত জানিব বিচাৰে সকলোখিনি জানিব পাৰিব ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা কিমান লাগিব স্যালাৰি কিমান কৈ দিব লোকেশনটো কোড সকলোখিনি নম্বৰটো যোগাযোগ কৰি জানিব পাৰিব ইয়াৰ পিছৰ 7 নম্বৰ পোষ্টটো হৈছে ৰিকোয়াৰ্ড অফিচ এসিস্ট্যান্ট ফিমেল বিচৰা হৈছে ডিটিপি ফ্লুয়েন্ট ইন ইংলিশ ফৰ কিডজি জুৰুড তো কিডজি জুৰুডৰ ফালৰ পৰা অফিচ এসিস্ট্যান্ট বিচৰা হৈছে এগৰাকী ফিমেল ডিটিপি জনা হ'ব লাগিব আৰু ইংলিশ ল্যাঙ্গুৱেজটো ভালদৰে ক'ব পৰা হ'ব লাগিব ইছুক প্ৰাৰ্থীসকলে দুটা কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু পোষ্টৰ বিষয়ে যদি কিবা জানিব বিচাৰে গুটেখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছতে আপোনালোকৰ 8 নম্বৰ পোষ্টটো হৈছে এপ্লিকেশ্যন আৰ ইনভাইটেড from the post of one waiter and cook
at old restaurant at Balibat. তো বালিবাটৰ এখন পুৰণা ৰেষ্টুৰেণ্টত এজন ৱেটাৰ আৰু কুক বিচৰা হৈছে দুটা পোষ্ট মুকলি কৰা হৈছে যদি আপোনালোকে পোষ্ট কেটাৰ কাৰণে ইন্টাৰেস্টেড আবেদন কৰিব পাৰিব স্যালাৰি 9000 পৰা 18000 টকা প্ৰতি মাহে দৰমহা পাই যাব ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা মিনিমাম 10 পাছৰ পৰা 12 পাছ হলে আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু কোনোবা ইন্টাৰেস্টেড যদি আছে ৰেষ্টুৰেণ্টত পোষ্ট কৰিবৰ কাৰণে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াতে কন্টাক্ট নম্বৰ দিয়া হৈছে ইছুক পাৰ্টি সকলে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব আৰু পোষ্টৰ বিষয়ে যদি কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি গুটেখিনি ভালদৰে জানি লব পাৰিব ইয়াৰ পিছত 9 নম্বৰ পোষ্টটো হৈছে গ্ৰীনছ কেফেটেৰিয়া গুৱাহাটীৰ ৰিকোয়াৰ্ড তো এইখনো এটা গ্ৰীনছ কেফেটেৰিয়া ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে এখন কেফেত গুৱাহাটীতে কৰিব পাৰিব আপোনালোকে কাম পোষ্টটো মুকলি কৰা হৈছে হেল্পাৰ এণ্ড কেফে এসিস্টেন্ট তো দুটা বিভাগত পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে হেল্পাৰ আৰু সেকেন্ডটো হৈছে কেফে এসিস্টেন্ট ফিমেলৰ কাৰণেও পোষ্ট মুকলি কৰা হৈছে দুটা পোষ্ট মুকলি কৰা হৈছে ফিমেলৰ কাৰণে হেল্পাৰ ইন কুকিং আৰু মেনেজিং সাৰ্ভিং আৰু ক্লিনিংৰ কাৰণে স্যালাৰি 7000 পৰা 10000 টকা প্ৰতি মাহে দৰমহা পাই যাব ইন্টাৰেস্টেড পাৰসন সকলে ইয়াতে কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব আৰু যদি কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি সকলোখিনি জানিব পাৰিব ইয়াৰ লগতে আৰু এটা কথা দিছে ইয়াতে যে আপোনালোকে এই পোষ্টটো যদি কৰে অসমীয়া আৰু হিন্দী দুইটা ল্যাঙ্গুৱেজ ভালদৰে ক'ব পৰা লগতে বুজিব পৰা হ'ব লাগিব ইয়াৰ পিছত 10 নম্বৰটো শেষৰ পোষ্টটো হৈছে কম্পিউটাৰ অপাৰেটৰ এণ্ড গোডাউন ইনচাৰ্জ ফৰ ফাৰ্মা CNF তো CNF ৰ ফালৰ পৰা ইয়াতে এটা কম্পিউটাৰ অপাৰেটৰ গোডাউন ইনচাৰ্জৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে ফাৰ্মা CNF ৰ ফালৰ পৰা কোনোবা যদি ইন্টাৰেস্টেড আছে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব আৰু কিবা যদি জানিব বিচাৰে পোষ্টৰ ওপৰত আৰু কিবা ডিটেইলছ তেনেহলে নম্বৰটো যোগাযোগ কৰি আপোনালোকে যি জানিব বিচাৰে খুদিব সকলোখিনি জনাই দিব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আৰু এই পোষ্টসমূহৰ কাৰণে আপোনালোকে যদি আবেদন কৰিব বিচাৰে আবেদন কৰিব পাৰিব এতে সকলোখিনি কন্টাক্ট নম্বৰ দিয়া হৈছে প্ৰতিটো পোষ্টৰ কাৰণে ইমেইল আইডি দিয়া হৈছে তাতে আপোনালোকে সিভি সেন্ড কৰি দিব কন্টাক্ট নম্বৰ দিয়াখিনি কন্টাক্ট নম্বৰ যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব যোনটো পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে তো ইয়াতে আপোনালোকে এপ্লাই কৰাৰ বাবদ এটকাও মাসুল দিব নালাগে ফ্ৰী কে এপ্লাই কৰিব পাৰিব আৰু পইচা বিচাৰিলে পইচা আপোনালোকে নিদিব ফ্ৰী কে এপ্লাই কৰিব পাৰিব আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব আজি ভিডিওটো ইমানে আছিল ভিডিওটো চোৱাৰ বাবে ধন্যবাদ আমাৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব এনে ধৰণৰ নতুন জবৰ নটিফিকেশনৰ আপডেটসমূহ পাই থাকিবৰ কাৰণে